জীবনত কোনো বিশেষ স্থান গৈ পোৱাৰ হাবিয়াস নাই। যি স্থানৰ পৰা প্ৰথমটো খোজ দিছিলোঁ সেই স্থানকো নিজৰ কৰি ৰখাৰ হেঁপাহ নাই। জীৱনৰ মাদকতা আচলতে খোজবোৰতহে আছে, কেতিয়াবা অকণমান ৰৈ যোৱাত আছে, কেতিয়াবা আকৌ অকণমান আগুৱাই যোৱাত আছে। প্ৰায় আমি গন্তব্য স্থানৰ হাবিয়াসত যাত্ৰীক অৱহেলা কৰোঁ, প্ৰায় ভৱিষ্যতৰ ভয়ত বৰ্তমানকো পাহৰি যাওঁ আজিৰ এইটো মুহূৰ্ত, যাৰ ভিতৰত আছে হেজাৰটা সৰু সৰু মুহূৰ্ত। কিবা এটা পোৱাৰ ইচ্ছাত যি আছে সেইখিনিও পাহৰি যাওঁ। কোনে কৈছে জীৱনটো কেৱল ভৱিষ্যতৰ বাবে, হাবিয়াসৰ বাবে? আজিৰ এই মুহূৰ্ত যথেষ্ট নহয় নেকি? হয়তো অকণমান দুখত আছে আপুনি, অনিশ্চয়তাত আছে, ভয়ত আছে, তথাপিও এইখিনিও আপোনাৰেই জীৱন। এই গল্প সিমানেই আপোন যিমান ভৱিষ্যতৰ মহাকাব্য। জীৱনটোক সৰু সৰু টুকুৰাত ভাগ কৰিবলৈ শিকক আৰু প্ৰতিটো টুকুৰাকে নিজৰ কৰিবলৈ শিকক। আপোনাৰ হাতত সকলো আছে আৰু থাকিব সদায়, কেৱল সময়ত চিনি পাবলৈ শিকক। জীৱন কেৱল ভৱিষ্যতত নাই, বৰ্তমানতো আছে, অনুভৱ কৰিবলৈ শিকক।